ফ্ৰেণ্ডসকল, মই কালি কৈছোঁ যে আপোনালোকক যে আজি মই এটা মোবাইল ভাঙি দেখুৱাম যে মোবাইলৰ ভিতৰত কি কি আছে। চ' ফ্ৰেণ্ডসকল, আৰু মোৰ লগতে আজি এজন ফ্ৰেণ্ড আছে, চাওক আপোনালোকে পুৰা বহি আছে মস্তি কৰি, চাইছে আপোনালোকে নিশ্চয় চাওক। অঁ, চাই আছে না, মোৰ লগতে বহি আছে, থাকবা দিয়ক, বলক কামটো আৰম্ভ কৰোঁ। আজি আপোনালোকক দেখুৱাম যে মোবাইলৰ ভিতৰত কি কি বস্তু আছে আৰু মোবাইলে কেনেকৈ কাম কৰে, কিহৰ সহায়ত কাম কৰে। তো আপোনালোকক দেখুৱাই আছোঁ মই এটা এটাকৈ। প্ৰথমতে মোবাইলটো বেক কভাৰ খুলি দিম, মই কৈছিলোঁ ভাঙি দিম। যদি মই এতিয়া মোবাইলটো ভাঙি দিওঁ তেতিয়াহ'লে কিন্তু ডাইৰেক্ট ভাঙিয়ে যাব। কোনটো পাৰ্টছ কিহৰ বাবে কি কাম কৰে আপোনালোকক মই নিশ্চয় দেখুৱাব নোৱাৰিম। তো মই প্ৰথমত খুলি ল'ম, মোবাইলটো খুলি আছোঁ, খুলি দিলোঁ, ডাইৰেক্ট খুলি দিলোঁ, এতিয়া খোলা হৈ গ'ল। এতিয়া বেকছাইডৰ পৰা বেটাৰীটো ওলাই দিম। তো বেটাৰী, মোবাইলৰ বেটাৰী, বেটাৰী কি কৰে আপোনালোকে নিশ্চয় জানে, এইটো আৰু নকওঁ। তাৰপিছত এইটো খুলি দিম, খুলি দিম, খুলি দিম, ওৱাই, এইটো খুলি দিছোঁ, ভাঙি দিছোঁ পুৰা, এইটো ওলাই দিছোঁ, ওলাই দিছোঁ, ওলাই দিলোঁ। তো ইয়াতে চাওক, এটা বস্তু প্ৰথমতে দেখুৱাই আছোঁ, এইটো হ'ল আপোনালোকে জানেয়ে সকলোৱে, এইটো হ'ল ফিংগাৰপ্ৰিণ্ট, মোবাইলৰ ফিংগাৰপ্ৰিণ্ট, এইটো জানেয়ে সকলোৱে। তো এতিয়া এইটো ওলাই দিম, ওলাই দিম, ফিংগাৰপ্ৰিণ্ট, এই ওলাই দিলোঁ, ফিংগাৰপ্ৰিণ্ট হৈ গ'ল। এতিয়া চাওক আৰু এটা বস্তু লক্ষ্য কৰক ফ্ৰেণ্ডসকল, এইটো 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 এটা কলা তাৰৰ নিচিনা আপোনালোকে দেখিবলৈ পাব, মোবাইলত আছে, সকলো মোবাইলতে থাকে, এণ্ড্ৰইড মোবাইলবিলাক যিবিলাক আছে বেছিভাগতে আছে। এইটোৰ কাম বহুত ডাঙৰ কাম, কিন্তু এইটো সৰু সুৰা কাম নহয়, এইটো বহুত ডাঙৰ কাম কৰে। এইটোৰ কাম হ'ল নেটৱৰ্ক ছাপ্লাই দিয়া, ইয়াৰ পৰা কানেক্ট হৈ ইয়াতে যায়, নেটৱৰ্ক আই চিৰ পৰা ভিতৰফালে আছে, তাৰপৰা এইটো আহে, ইয়াৰ পৰা কানেক্ট হৈ এইটো তাঁৰডালেৰে ইয়াতে আহে। আৰু এইটো সৰু সৰু আপোনালোকে দেখিবলৈ পাইছে কানেক্টৰৰ নিচিনা, এইটোৰ সহায়ত কি হয়, এই ইয়াতে চাওক, ইয়াতে চাওক, ইয়াৰ লগত কানেক্ট হৈ এইটো ছাইডৰ লগত কানেক্ট হৈ এইটো নেটৱৰ্ক মানে কানেক্ট কৰে, নেটৱৰ্ক টানি আনে। চ' এইটো বাদ, ইয়াতে মেইন ইঞ্জিনলৈ যাম, এইটো খুলি দিলোঁ, খুলি দিলোঁ, এইটো খুলি দিব লাগিব, খুলি দিলোঁ, এইটো ডিছপ্লেটো কানেক্টাৰটো খুলি দিলোঁ, টাচৰ কানেক্টাৰ খুলি দিছোঁ। চ' এতিয়া হ'ল, এইটো হ'ল মেইন বস্তু মোবাইলৰ, এইটো মেইন বস্তু, এইটো চাওক ওপৰত কলা কলা যে হৈ আছে, এইটো কলা কলা, এইটো কিন্তু এইটো কি কোৱা হয়, এইটো মোবাইলৰ এ চি পেপাৰ বুলি কোৱা হয়। আপোনালোকে ভাবিব পাৰে এনে থৈ দিছে এইটো লগাই, এইটো কিন্তু মোবাইলৰ এ চি পেপাৰ। এ চি পেপাৰৰ কাম হ'ল যে মোবাইলটো কি কৰে, যেতিয়া গৰম হৈ যায় মোবাইল চলি থাকি চলি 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 ৰানিঙৰ সময়ত যেতিয়া গৰম হয় তেতিয়া এই এ চি পেপাৰে মানে ঠাণ্ডা কৰি ৰখাত সহায় কৰে, এ চি পেপাৰৰ কাম এইটোৱে। চ' এইটো খুলিম, এইটো খুলি দিম, ইয়াতে খুলি চাম ভিতৰত কি কি আছে, এইটো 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 খুলি দিলোঁ, কেমেৰাটো ভিতৰত লৈ লওঁ অলপ। আজি ফ্ৰেণ্ডসকল মই মোৰ ঘৰতে আছোঁ, ঘৰ বুলি ক'ব নোৱাৰোঁ, ঘৰৰ নিচিনাই ধৰকচোন, এইটো অলপ ওচৰত তুলি লওঁ, এইটো অলপ ভালকৈ দেখা পাব নিশ্চয়। এইটো হ'ল মোবাইলৰ পাৰ্টছ, মেইন ইঞ্জিনটো এইটো মোবাইলৰ, এইটো কেমেৰা আছে ইয়াতে, এইটো ফ্ৰণ্ট কেমেৰা, এইটো হ'ল বেকছাইডৰ যিটো কেমেৰা, ৰেয়াৰ কেমেৰা বুলি কোৱা হয় এইটো। আৰু এইটো এইটো জানেই আপোনালোকে কানেক্টাৰ, হেডফোন কানেক্টাৰ এইটো। আৰু এতিয়া মেইন বস্তু লৈ আমাৰ যিখিনি বেছি জানিবলগীয়া বস্তু সেইখিনি চাম, এইটো উঠাই দিলোঁ মই, উঠাই দিছোঁ, আৰু এইটো উঠাই দিম ইয়াৰ পৰা। চ' অলপ টান আছে বস্তুখিনি উঠাবলৈ, অতি সহজে নুঠে। চ' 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 উঠাই দিছোঁ, এতিয়া সম্পূৰ্ণভাৱে খোলা হৈ গ'ল। তো প্ৰথমত মই দেখুৱাই আছোঁ, এইটো হ'ল পাৱাৰ ছাপ্লাই, এইটো মোবাইলৰ পাৱাৰ দিয়ে, ইয়াৰ সহায়ত মোবাইলটো অন যিখিনি হ'ব লাগে পাৱাৰ মানে অন অফ হোৱাৰ কাৰণে যিখিনি কাম সেইখিনি কৰে। আৰু ইয়াৰ ওচৰত যিটো দেখিবলৈ ছাইডত চাওক ফ্ৰেণ্ডসকল, এইটো যে আছে আপোনালোকে চাওক ইয়াতে, এইটো হ'ল নেটৱৰ্কৰ কাৰণে, এইটো এইটোৰ সহায়তে কি কৰে নেটৱৰ্ক, ইয়াৰ পৰা যিটো আপোনালোকক দেখুৱাইছিলোঁ কলা যিটো এইটো তাঁৰডাল আছে, এই তাঁৰডালৰ সহায়তে ইয়াৰ পৰা এইটো চাওক সৰু সৰু কানেক্টাৰ আছে, ইয়াৰ লগত কি হয় এইটো বেকছাইডৰ কভাৰৰ লগত ইয়াতে
ইয়াতে চাওক বেক সাইডৰ কভাৰ লগত কানেক্ট হৈ যায়। কানেক্ট হৈ কি হয়, এইটো চাইডৰ পৰা নেটৱৰ্ক কানেক্ট কৰি নেটৱৰ্কৰ পৰা কানেক্ট কৰি ইয়াৰ সহায়তে ইয়াৰলৈকে আহে। ইয়াৰ পৰা কি কৰা হয়, ইয়াৰলৈকে আহে এইটোৰ সহায়ত, এই তাঁৰডালৰ সহায়তে ইয়াৰ পৰা কি কৰা হয়, এইটো আই চিয়ে কানেক্ট কৰে, মানে টানি আনে নেটৱৰ্কটো। অনাৰ পিছত ইয়াৰ পৰা ছাপ্লাই কৰি মানে মেইন ইঞ্জিনলৈ পঠাই ইয়াৰ পৰা প্ৰচেছৰলৈ পঠাই দিয়ে। তো প্ৰচেছৰে প্ৰচেচিং কৰি আমাক যিখিনি কৰিব লাগে কাম সেইখিনি কৰি দিয়ে। তো এইটো আমাৰ মানে পাৱাৰ ছাপ্লাইৰ যিটো ছেকশ্যন, এইটো পাৱাৰ ছাপ্লাইৰ ছেকশ্যন, আৰু এইটো হ'ল নেটৱৰ্কৰ ছেকশ্যন, এইটো হ'ল আমাৰ মেইন চিপছ বুলি ক'ব পাৰি, এইটো হ'ল আমাৰ মেইন চিপছ বা যিটো হাৰ্ড ডিস্ক বুলি কোৱা হয়, আৰু এইটো হ'ল মেইন বস্তু মোবাইলৰ আটাইতকৈ মেইন বস্তু যিটো, এইটো হ'ল প্ৰচেছৰ বুলি কোৱা হয়। তো প্ৰচেছৰৰ কাম কি, প্ৰচেছৰৰ কাম হ'ল মোবাইলত কেতিয়া কি ক'ত কি কাম কৰিব লাগে সেই কামখিনি সম্পূৰ্ণৰূপে পৰিচালনা কৰে এই প্ৰচেছৰে। আৰু এই প্ৰচেছৰৰ ভিতৰত সৰু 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 কি থাকে, ইলেক্ট্ৰনছ থাকে। সেই ইলেক্ট্ৰনছৰবোৰৰ সহায়তে প্ৰচেছৰে প্ৰচেচিং কৰি আমাক মোবাইলৰ কামবোৰ কৰি দিয়ে। তো এই প্ৰচেছৰক তিনি চাৰিটা ভাগ আছে, চাৰিটা ভাগ আছে। মই জনামতে এপলৰ নিজাকৈ এটা আছে, আৰু ছেমছাঙৰ নিজা এটা প্ৰচেছৰ আছে যিটো নিজাকৈ বনায়, আৰু এটা আছে, এইটো হ'ল মিডিয়াটেক, স্নেপড্ৰেগন আৰু কোৱালকম, তিনিটা, টোটেল পাঁচটা হ'ল ফ্ৰেণ্ডকল, টোটেল পাঁচটা প্ৰচেছৰ, পাঁচ ধৰণৰ প্ৰচেছৰ পোৱা যায়। আৰু এই প্ৰচেছৰবোৰ কোনে বনাই দিয়ে, ইহঁতে নিজে নবনায়, এই প্ৰচেছৰবোৰ বনাই দিয়ে আৰ্ম নামৰ এটা কোম্পানী আছে, সেই কোম্পানীৰ পৰা ইহঁতে অৰ্ডাৰ কৰি নিজা নিজাকৈ প্ৰচেছৰ বনাই লৈয়ে, আৰু এই প্ৰচেছৰবোৰ তেওঁলোকে কৰে, ছাপ্লাই কৰি দিয়ে, তাৰপিছত এই কোম্পানীবোৰে মানে কামবোৰ কৰে। এতিয়া এই ছেমছাঙৰ যিটো প্ৰচেছাৰ, এই প্ৰচেছাৰটো বাহিৰত আপুনি নাপায়, অনলি ছেমছাঙেহে ব্যৱহাৰ কৰিব। কিন্তু আৰু মিডিয়াটেক বা কোৱালকম যিবিলাক, মিডিয়াটেক বা কোৱালকম যিটো আছে, এইবিলাক আপুনি বাহিৰত পাই যাব, কিন্তু ছেমছাঙৰ যিটো আছে সেইটো মাত্ৰ ছেমছাঙতে ব্যৱহাৰ কৰে। এইটো বাদ দিলোঁ। তো এই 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 প্ৰচেছাৰ কেনেকৈ কাম কৰে আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু মই অলপ কৈ আছোঁ। ইয়াৰ ভিতৰত সৰু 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 চকুৰে চাব নোৱাৰা কি আছে, সৰু সৰু ইলেক্ট্ৰনছ আছে, সেই ইলেক্ট্ৰনছবোৰে কাম কৰি থাকে, এই প্ৰচেছৰ প্ৰচেচিং কৰি থাকে, সেয়াৰ সৈতে ইলেক্ট্ৰনছবোৰে কাম কৰে, দৌৰা দৌৰিকৈ কাম কৰি থাকে। আৰু ইয়াৰ বাবে কেতিয়াবা মোবাইল গৰম হৈ যায়, আপোনালোকে জানে যে মোবাইলটো কেতিয়াবা গৰম হৈ যায়, আৰু এইটোৰ সৈতে প্ৰচেচিং কৰি মোবাইলটো সম্পূৰ্ণৰূপে চলাই থাকে, আপুনি যি কৰিব বিচাৰে সেইটো কৰি থাকে। আৰু এই প্ৰচেছৰবিলাকৰ ভাগ আছে, আপোনালোকে জানে যে ছিংগল কোৰ বা ডাবল কোৰ আছে, আৰু অক্টা কোৰ আছে, ভাগ ভাগ আছে। তো ছিংগল কোৰ যিবিলাক সেইবিলাককৈ যিবিলাক আছে, ডাবল কোৰ সেইবিলাক অলপ ভাল, তাতকৈ আৰু যিবিলাক আছে অক্টা কোৰ সেইবিলাক আৰু বেছি ভাল। তাৰমানে তাৰ চাৰিটা একেলগে চাৰিটা মানে আঠটা ডাবল ডাবল হৈ গৈছে, তেওঁলোকৰ অক্টা কোৰ আটাইতকৈ ভাল। আৰু ইয়াৰ মাজতে কেইটামান ভাগ আছে, এই মানে ৰেডিয়েটৰৰ যিবিলাক প্ৰচেছৰ আছে এইবোৰ অলপ ডাঙৰ, 24 নেনোমিটাৰ মানে 24 নেনোমিটাৰ, আৰু সকলোতকৈ সৰু আছে 14 নেনোমিটাৰ যিবিলাক আছে সেইবিলাক আটাইতকৈ ভাল হয় প্ৰচেছৰবিলাক, মানে যিমান সৰু হৈ আহিব সেইবিলাকে ডাঙৰ। আপুনি যদি ভাবে যে মানে ডাঙৰ আছে বুলি যে ভাল হ'ব, তেনেকুৱা নহয়, সৰুবিলাকেও ভাল হ'ব পাৰে। এইটো আমাৰ মেইন প্ৰচেছাৰ, 14 নেনোমিটাৰ, 16 নেনোমিটাৰ, 18 নেনোমিটাৰ আৰু 20 নেনোমিটাৰ, আৰু লগতে 24 নেনোমিটাৰ প্ৰচেছাৰ আছে। তো আমাৰ সকলোতকৈ ভাল নেনোমিটাৰ মানে প্ৰচেছাৰটো হ'ব 14 নেনোমিটাৰ, যিটো প্ৰচেছাৰ আছে সেইটোৱে আটাইতকৈ ভাল। তো মোবাইলৰ বিষয়ে অলপ জানিলোঁ, আৰু যদি মোবাইলৰ বিষয়ে বহুত জানিবলগীয়া বিষয়ে কথা আছে, মই আলোচনা কৰিম পিছত এই বিষয় লৈ। মাত্ৰ মোবাইলে নহয়, এতিয়াৰ পৰা মই টেকনিকেল ভিডিঅ' বেছিকৈ বনাম বুলি ভাবি আছোঁ, কিন্তু মোৰ টেকনিকেল ভিডিঅ' বনাই ভাল লাগে। যিবিলাক পাৰ্টছ আছে আপোনালোকে জানে, এইবিলাক কেমেৰা, এইটো ফ্ৰণ্ট কেমেৰা, এইটো ৰিয়েৰ কেমেৰা, এইবিলাক আপোনালোকে জানে, এইটো চাৰ্জিং কানেক্টাৰ, এইটো হেডফোন কানেক্টাৰ, এইবিলাক আপোনালোকে জানেই সাধাৰণতে, এইটো বেটাৰী কানেক্টাৰ, এইবিলাক সকলোৱে জানে। মেইন
যিটো পাৰ্টছ আমাৰ সেইটোৰ বিষয়ে আলোচনা কৰি আলো আৰু কৰিলোঁ আৰু দেখুৱাই দিলোঁ এইটো নেটৱৰ্ক আই চি, এইটো পাৱাৰ আই ছাপ্লাইৰ আই চি, এইটো আমাৰ প্ৰচেছাৰ প্ৰচেচিং কৰি সম্পূৰ্ণ মোবাইলখন চলাই থাকে। চ' ফ্ৰেণ্ডসকল, ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া প্ৰশ্ন থাকে আপোনালোকে কৰিব পাৰে। মই ফাৰ্ষ্ট এই ভিডিঅ'টো বনাইছোঁ এই বিষয় লৈ, মোবাইলৰ বিষয় লৈ, আৰু মই মোবাইলৰ বিষয়ে আৰু বহুত জানো, সেই বিষয়ে মই ইমান দীঘলকৈ আলোচনা নকৰোঁ। তো আপোনালোকে যদি ভাল লাগে তেতিয়াহ'লে জনাব আৰু ভিডিঅ'টো লাইক কৰিব, লাইক কৰিলে ভাল লাগে আৰু মানে নতুন নতুন ভিডিঅ'বোৰ বনাবলৈ ভাল লাগে। আৰু ফ্ৰেণ্ডছ, যদি নতুন মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ফ্ৰেণ্ডসকলে চাওক ইয়াতে মহাৰাজাৰ তাম চাওক ইয়ে কি কৰি আছে ইয়ে।